হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আসাম ASOS অৰ্থাৎ আসাম অপেন স্কুল যিটো মাৰ্ক ইম্প্ৰুভমেণ্ট কৰাৰ বাবে আপোনালোকে বেটাৰমেণ্ট এক্সাম দিয়াৰ এটা সুবিধা পায় আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা, যিটো ছিষ্টেম দিয়া হয় বেটাৰমেণ্টৰ বাবে, আপুনি মাৰ্ক ইম্প্ৰুভ কৰাৰ বাবে। সেই সন্দৰ্ভত মোলৈ কিছু কমেণ্ট আহিছিলে, সেই কমেণ্টখিনিৰ উত্তৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। যদি আপুনিও নতুন হয় তেনেহ'লে আপুনিও প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব, আৰু যদি আপুনি এজন মানে মাৰ্ক ইম্প্ৰুভমেণ্ট কৰিব বিচৰা প্ৰাৰ্থী হয় নিশ্চয় ভিডিঅ'টো আপোনাৰ বাবে ইনফৰ্মেটিভ হ'ব। প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব, আৰু চেনেলটোত যদি নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্রাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অলপ ফ্ৰণত ৰাখি দিব, কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতৰিবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয়। তো নাম্বাৰ ওৱানত কথা হ'ল যে আচলতে এজন ব্যক্তিয়ে যেতিয়া মানে বেটাৰমেণ্ট পৰীক্ষা দিব, এই এছওএছত যেতিয়া এক্সাম দিব, এক্সাম দিয়াৰ পিছত সেই এক্সামৰ যিটো ৰিজাল্ট হ'ব, সেই ৰিজাল্টৰ পিছত তেখেতৰ যিটো মানে নতুনকৈ যিটো মাৰ্কশ্বীট পাব, আচলতে সেই মাৰ্কশ্বীটটো আৰু পুৰণা মাৰ্কশ্বীটটো এই দুয়োটাৰ মাজৰ পৰা কোনটো কামত আহিব, এনেকুৱা ধৰণে প্ৰশ্ন কৰিছিলে। কথাটো আচলতে এনেকুৱা ভালদৰে বুজি ল'ব যে আপুনি আচলতে যে এই এছওএছত যে এক্সাম দি আছে, এইটো আপুনি ফ্ৰেছ কেণ্ডিডেট এজনে নোৱাৰে, আপুনি ফাৰ্ষ্ট টাইম ASOSত দিব নোৱাৰিব, কাৰণ আপুনি ৰেগুলাৰ মোডত আপুনি হায়াৰ ছেকেণ্ডেৰী ক্লিয়াৰ কৰিব লাগিব, তাৰপিছতহে বেটাৰমেণ্ট দিব পাৰিব। আৰু বেটাৰমেণ্ট দিয়াৰ যিটো ছিষ্টেম ASOSত, সেইখিনি দিয়াৰ পিছত আপুনি এটা মাৰ্কশ্বীট পাব। তাৰমানে কথা হ'ল আপোনাৰ পুৰণি ফাৰ্ষ্ট টাইমৰ যিটো মাৰ্কশ্বীট আছে, সেই মাৰ্কশ্বীটটো আপোনাৰ থাকিবই, তাৰ লগতে ছেকেণ্ড টাইমৰ এটা মাৰ্কশ্বীট পাব। আপোনাৰ দুটা মাৰ্কশ্বীট হ'ব সম্পূৰ্ণ মিলি, আৰু এই দুয়োটা মাৰ্কশ্বীট আপুনি একেলগে যিকোনো কামত আপুনি ব্যৱহাৰ কৰিব বিচাৰে, দুয়োটা মাৰ্কশ্বীট একেলগে ছাবমিট কৰিব লাগিব, আৰু আপোনাৰ যিটো পাৰ্চেণ্ট হ'ব দুটা মিলাই, সেইধৰণে আপোনাৰ পাৰ্চেণ্টটো মিলাই দিয়া হ'ব। তো নিশ্চয় আপোনাৰ মানে কমেণ্টৰ উত্তৰটো পালে, নিশ্চয় বুজি পালে। আৰু দ্বিতীয় নম্বৰত আন এটা কথা আহিল যে এই যিটো ASOSত এক্সামৰ বাবে মানে এডমিশ্যন, এই এডমিশ্যন প্ৰচেছটো কেতিয়া আৰম্ভ হয়। তো কথা হ'ল যে বছৰেকত দুটাকৈ এক্সাম হয়, ওইন বছৰত আমি দেখা পাইছিলোঁ বছৰেকত দুটাকৈ এক্সাম হৈছিলে, এটা এ ব্লক এটা বি ব্লক। কিন্তু এইবাৰ আপোনালোকে যিটো ৰুটিন আমি স্ক্ৰীণত আপোনালোকক দেখুৱাই আছোঁ, এই ৰুটিনটো যিটো 31 অক্টোবৰত ষ্টাৰ্ট হ'ব এক্সাম, ইয়াতে এ আৰু বি দুয়োটা ব্লক একেলগে এক্সাম দিয়াৰ ব্যৱস্থা কৰা হৈছে। আৰু আপোনালোকে পৰৱৰ্তী নেক্সট ছিজনৰ বাবে এডমিশ্যনৰ বাবে সুধিছিলে যে এডমিশ্যন কেতিয়া ল'ব পৰা যায়, আপোনালোকে এডমিশ্যন এতিয়াই ল'ব পাৰিব। আপোনালোকৰ ওচৰৰ যিকোনো এটা ষ্টাডি চেণ্টাৰত গৈ আপোনালোকে যোগাযোগ কৰক, নিশ্চয় আপোনালোকৰ এডমিশ্যনৰ বিষয়টো গম পাব। আৰু তৃতীয় নম্বৰ কথাটো হ'ল যে এজন ব্যক্তিয়ে মানে মোলৈ কমেণ্ট আহিছিলে যে এজন ব্যক্তিয়ে মানে হায়াৰ ছেকেণ্ডেৰী ক্লিয়াৰ কৰাৰ কিমান বছৰৰ পিছত তেওঁ ASOSত এক্সাম দিব পাৰিব, তেনেকুৱা ধৰণৰ ধৰা বন্ধা কোনো নিয়ম নাই। আপুনি কোৱালিফাই কৰিলে যদি মানে কি কয় আপুনি হায়াৰ ছেকেণ্ডেৰী মানে ক্লিয়াৰ কৰিলে যদি আপুনি মাৰ্কত সন্তুষ্টি প্ৰকাশ নকৰে, তেতিয়াহ'লে আপুনি তাৰ নেক্সট বছৰতে ASOSত এক্সাম দিব পাৰিব। কিন্তু কণ্ডিশ্যনটো এনেকুৱা যে আপুনি যিখিনি ছাবজেক্ট লৈছিলে সৰ্বমুঠ 4টা ছাবজেক্ট, আপোনাৰ হায়াৰ ছেকেণ্ডেৰী যেনেকুৱা 5টা ছাবজেক্ট থাকে, আপুনি এটা ছাবজেক্ট বাদ দি 4টা ছাবজেক্টত আপুনি এক্সাম দিব পাৰিব। তেনেকুৱা ধৰণৰ কোনো ধৰাবন্ধা নিয়ম নাই যে আপোনাৰ এইকেইবছৰৰ পিছতহে দিব লাগিব, তেনেকুৱা কথা নাই। আপুনি এইবছৰ পাছ কৰিলে যদি অহা বছৰতে আপুনি বেটাৰমেণ্ট দিব পাৰিব ASOSত। তো নিশ্চয়কৈ কথাখিনি আপোনালোকে গম পালে, যদি ভাল পাইছে তেনেহ'লে এটি লাইক কৰিব, যিমান পাৰে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব, আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।